পৰিৱৰ্তন আৰু শিক্ষা ইউটিউব অনুষ্ঠানলৈ আপোনালোকক পুনৰ সম্ভাষণ জনাইছোঁ। আজি এটা নতুন বিষয় লৈ মই আপোনালোকৰ সন্মুখত আহিছোঁ। সদায় একেবোৰ ধৰণৰ ভিডিঅ' দি থাকিলে আমনি লাগে, গতিকে যিহেতু পৰিৱৰ্তন আৰু শিক্ষা আমি বহুত কথা শিকিব পাৰোঁ আৰু এই অনুষ্ঠান যোগেদি মই আপোনালোকক বিভিন্ন কথা শ্বেয়াৰ কৰিম বুলি আহিছোঁ। গতিকে আজি এটা নতুন বিষয়লৈ আহিছোঁ। প্ৰথমতে হৈছে এই মেচিনটো কিহৰ কাৰণে ব্যৱহাৰ হয় সেইটো মই আপোনালোকক দেখুৱাবলৈ আগবাঢ়ি আহিছোঁ। আৰু এই মেচিনটো দুটা কাৰণে আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে আগতে আমাৰ কি হৈছিলে, ঘৰে ঘৰে কিছুমান কুটিৰ শিল্প আছিলে। আমাৰ ঘৰে ঘৰে সৰু সৰু বস্তু আমি প্ৰডাকশ্যন কৰিছিলোঁ, তাৰ পৰা আয় উপাৰ্জন কৰিছিলোঁ। কিন্তু আজিকালি কি হৈছে, মডাৰ্ণাইজেশ্যনৰ যুগত মানে আধুনিকৰণৰ কাৰণে যিহেতু চব কামত আমাৰ মেচিন ব্যৱহাৰ হয়, গতিকে আমাৰ পুৰণিকলীয়া কুটিৰ শিল্পবিলাক ধ্বংস হৈ গৈছে। কিন্তু হ'লেও মেচিন লৈ পেলাই প্ৰত্যেকটো ঘৰতে আমি সৰু সৰু এটা ব্যৱসায় এতিয়া আমি নতুন ধৰণে আৰম্ভ কৰিব পাৰোঁ। ইয়াৰ পৰা আমাৰ দুটা উপকাৰ হ'ব। এটা হৈছে আমি উপাৰ্জন কৰিব পাৰিম, দ্বিতীয়তে হৈছে আমি মানে কামত নিয়োজিত হ'ব পাৰিম আৰু নতুন ধৰণৰ কামত আমি নিয়োজিত হ'ব পাৰিম। একেধৰণৰ একঘেয়ামী কামত আমি মানে নিজকে নিয়োজিত কৰি থাকিব নালাগে। আৰু বিশেষকৈ মহিলাসকলৰ কাৰণেও হ'ব, নিবনুৱাসকলৰ কাৰণেও বৰ উপকাৰী হ'ব। গতিকে এনেকুৱা বহুত ধৰণৰ মেচিন আছে যিটো মই আপোনালোকক মানে মোৰ নেক্সট ভিডিঅ'বিলাকত দেখুৱাম। আজি মই এটা মেচিনৰ বিষয়ে দেখুৱাব বিচাৰিছোঁ। আৰু এই মেচিনটোৱে যি প্ৰডাকশ্যন কৰে, সেই প্ৰডাকশ্যনটো, সেই উৎপাদনৰ বস্তুটোক আমি খেতিৰ যাদু বুলি ক'ব পাৰোঁ। কেনেকৈ যাদু হয় চাওঁ আহকচোন। এই মেচিনটোনো কি? এই মেচিনটোনো কি দেখিলে আচৰিত হ'ব। এই মেচিনটোৱে যি প্ৰডাকশ্যন কৰে সেয়া হৈছে খেতিৰ যাদু। এই মেচিনটোৰ নাম হ'ল কোকোপিট মেকিং মেচিন। এইটো আমাৰ ভাৰতবৰ্ষতো এই মেচিনটো পোৱা যায়। কিন্তু কোকোপিট প্ৰডাকশ্যন সাধাৰণতে আমাৰ দাক্ষিণাত্যৰ ফালেহে বেছি হয়। অসমত কোকোপিট প্ৰডাকশ্যন তেনেকৈ নাই, দুই এটা খুলিছে বুলি শুনিছোঁ। গতিকে কোকোপিট প্ৰডাকশ্যন আমি কৰিব পাৰোঁ। কোকোপিট প্ৰডাকশ্যনৰ ৰ' মেটেৰিয়েলছ হৈছে নাৰিকলৰ বাকলি। নাৰিকলৰ বাকলি এই মেচিনটোত দিয়া হয় আৰু মেচিনটোৱে নাৰিকলৰ বাকলিখিনি গুড়ি কৰি খুব প্ৰেছাৰ দি পেলাই কিছুমান ব্লক বনাই উলিয়াই দিয়ে। এয়া চাওক, কোকোপিট মেচিনৰ পৰা ব্লক ওলাইছে। এয়া হৈছে নাৰিকলৰ বাকলিৰ ব্লক। এয়া চাওক, কোকোপিট মেচিনৰ পৰা ওলোৱা বিভিন্ন চাইজৰ কোকোপিট ব্লকছ। ইয়াৰ চাইজ লৈ লৈ ইয়াৰ দাম বেলেগ হয়। গতিকে আমাৰ ছাউথ ইণ্ডিয়াৰ পৰা বা কলিকতাৰ পৰা এইবিলাকৰ পৰা আনিলে আমাৰ অসমত বহুত খৰচ বেছি পৰি যায়। আমি দেখা পাইছোঁ যে নগাঁৱৰ পৰা জাগিৰোডলৈ যাওঁতে আমাৰ কিমান নাৰিকলৰ বাকলি আমি দেখা পাওঁ। সেইবিলাক কি কামত ব্যৱহাৰ হয় আমি নেজানো। গতিকে আমি তেনেকুৱা ধৰণৰ এই অঞ্চলৰ মানুহখিনিয়ে তেনেকুৱা এটা চিন্তা কৰিব পাৰোঁ। এয়া চাওক, কোকোপিট যেতিয়া তিয়াই দিয়া হয় তাৰ পৰিমাণটো ডাবল হৈ যায়। আৰু সেইখিনি আপুনি ক'ত কেনেকৈ মিক্স কৰিব, মোৰ নেক্সট ভিডিঅ'ত আপোনালোকে নিশ্চয় চাব পাব। মেচিনটো দেখি আপোনালোকে নিশ্চয় ভাল পালে। কিমান বস্তু আমি পেলাই থাকোঁ দৈনন্দিন জীৱনত, বহুত বস্তু পেলাই থাকোঁ। এতিয়া ধৰি লওক তামোল আৰু নাৰিকল একেজাতীয় বস্তু। গতিকে নাৰিকলৰ পৰা যদি ইমান বস্তু এটা ভাল বস্তু, খেতিৰ কাৰণে উপযোগী বস্তু প্ৰডাকশ্যন কৰি পেলাই খেতিত ব্যৱহাৰ কৰিব পাৰিছে, গতিকে তামোলৰ বাকলিও নিশ্চয় এটা পৰীক্ষা নিৰীক্ষা কৰিলে গম পোৱা যাব, তামোলৰ বাকলিও তেনেকুৱা ধৰণে এটা উপকাৰিতা পোৱা যাব। গতিকে তাৰ ওপৰতো এটা অনুসন্ধান চৰকাৰীভাৱে আৰম্ভ কৰিব লাগে বা বিভিন্ন ব্যক্তিগতভাৱে অনুসন্ধান কৰিব পৰা যায়। যি কি নহওক, আশা ৰাখিছোঁ, কাৰণ আমাৰ মধ্য অসমত ধৰি লওক নগাঁও জিলাৰ পৰা আৰম্ভ কৰি আমাৰ
মৰিগাঁও জিলাকে ধৰি আমাৰ যথেষ্টখিনি আমাৰ নাৰিকলৰ প্ৰডাকশ্যন হয়। ভাৰতবৰ্ষৰ 10খন জিলাৰ ভিতৰত অসমো পৰিছে নাৰিকল প্ৰডাকশ্যনৰ ক্ষেত্ৰত। গতিকে এনেকুৱা ধৰণৰ আমাৰ সৰু সৰু ইণ্ডাষ্ট্ৰীবিলাক আমি গঢ়ি তুলিব পাৰোঁ আৰু আমি স্বাৱলম্বী হ'ব পাৰোঁ। সকলো ক্ষেত্ৰতে আমি এটা চৰকাৰী চাকৰিৰ ওপৰত আশা নকৰি স্বাৱলম্বী হ'বলৈ যত্ন কৰিব লাগে। আৰু এনেকুৱা ধৰণৰ বহুতো সৰু সৰু মেচিন মই আপোনালোকক দেখুৱাম, যিবোৰ নিবনুৱাসকলে ব্যৱহাৰ কৰিব পাৰিব, মহিলাসকলে ব্যৱহাৰ কৰিব পাৰিব, সৰু সৰু ইণ্ডাষ্ট্ৰী খুলিব পাৰিব ঘৰতে। আৰু লগতে যিসকল ব্যক্তি ৰিটায়াৰমেণ্ট হৈছে, কৰ্মজীৱনত বহুত কৰ্ম কৰিলে, এতিয়া ৰিটায়াৰমেণ্টৰ পিছত তেওঁলোক ঘৰত বহি পেলাই কাম নোহোৱা হৈছে তেওঁলোকেও তেনেকুৱা ধৰণৰ সৰু সৰু মেচিন লৈ পেলাই এটা বস্তু, বিশেষকৈ পেলনীয়া বস্তুৰ পৰা হওক, তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ বস্তু, ঘৰ সজোৱা বস্তুৱেই হওক, এইবিলাক মানে ঘৰতে আৰম্ভ কৰিব পাৰিব, স্বাৱলম্বী হ'ব পাৰিব, নিজৰ সময়বিলাক উপযোগীকৈ পাৰ কৰিব পাৰিব। আৰু এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিল, নিশ্চয় ছাবস্ক্ৰাইব কৰিব, যিহেতু মই আগলৈ এনেকুৱা কেইটামান মেচিন দেখুৱাই থাকিম। আৰু লগতে কোকোপিট আমি কেনেকুৱা ধৰণে ব্যৱহাৰ কৰিব পাৰোঁ, মই আগতেই কৈছোঁ যে আমাৰ যিটো ছাদৰ ওপৰত খেতি কৰা হয়, ৰুফটপ বুলি মানে গাৰ্ডেনিঙৰ কথা কৈছোঁ। গতিকে তাত কেনেকুৱা ধৰণে কোকোপিট ব্যৱহাৰ কৰা হয়, কি পৰিমাণত ব্যৱহাৰ কৰিব লাগিব, কেনেকৈ ব্যৱহাৰ কৰিব লাগিব, তাৰ লগত কি এড কৰিব লাগিব, জইন কৰিব লাগিব, যেতিয়া আমাৰ ছাদৰ ক্ষেত্ৰতে হওক বা অন্য ধৰণে আমাৰ কেনেকুৱা ধৰণে আমাৰ সুন্দৰভাৱে আমি খেতি কৰিব পাৰোঁ, সম্পূৰ্ণ অৰ্গেনিকভাৱে খেতি কৰি ঘৰতে কৰা শাক পাচলি খাব পাৰোঁ, সেই বিষয়ে মই দেখুৱাম। গতিকে মোৰ ভিডিঅ' আপোনালোকে ছাবস্ক্ৰাইব, এটা ৰঙা আখৰে লিখা থাকে, এই ছাবস্ক্ৰাইব বাটনটো টিপিব। আৰু লগতে এটা ক'লা বেল এটা আহিব, সেই বেলটো আপোনালোকে টিপি দিব, তেতিয়া মোৰ ভিডিঅ'কেইটা আপোনালোকে আপডেট পাই থাকিব। চ' আজিলৈ ধন্যবাদ।